पार्वती बोले मुके खाई महादेव बोले ने खाय पार्वती नहारुआ से उपाय ओ दीदी नहारुआ से उपाय दिन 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 ए हरिए পালিতা গৰাকী কিবা কৈছে চা সুধিয়া এ হৰিয়ে চা মহাদেৱ আহিছে ডম্বৰু বজাইছে দিন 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 এ হৰি ভিখানু মাগিছা কি ও দিদি কি মিছে বালিকা ম বালিকা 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 মগা নাই হে মণিবয়ে মাই তেমু সা মণিবয়ে মাই তেমু নেপায় নেপায় মণি মারিব বৈরাগী ও মণি শিলচৰ মই নেযাওঁৰি লোভ আৰু মোহ এইবিলাক সব আমি খোৱা বাদ দিছো এইবোৰ ৰিপু ই মানুহৰ অৱসান ঘটায় তুমি এই বৈৰাগীক হাত দাঙি কিন্তু মহা পাপ কৰিছা ব্যৱহাৰটো আগতকে বহুত বেয়া হল গু নিজৰ গাৰ্হস্থ্য জীৱন মই ত্যাগ কৰি তেৰাৰ চৰণত নিজকে অৰ্পণ কৰিছো তুমি খালি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিবা যাতে আমি দুই গৰাকী কুশলে থাকো ধন বিচাৰিলো পা ভাৰ্যা বিচাৰিলো পা শ্মশানৰ ফাললে চাই চাই কান্দিলেও আই পিতাই পাবলে নাই দিন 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 আই পতি দিন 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 ভকতি উত্তম ফল খাবা যিদিনা কৈছা ভক্তি ফলটো পকিলে খাম চা মুখত ঔষধ নাম ল'বা সেইদিনা লোৱা নাম কৰি নিজকা আগতে চাই চা গুৱাহাটী কি হ'বনো পালে যদি দুটাকে দুশ দি দিয়ে হেই আমি বৈৰাগী মানুহ আমাৰ ওপৰত হাত নুঠাই নহয় আমাৰ ওপৰত স্বয়ং ভগৱানৰ আশীৰ্বাদ থাকে মাৰিলেও দুখ নাপাওঁ মাৰিলে দুখ নাপাইছে ৰাণুমণ্ডলৰ নিচিনা আমাকো যদি কোনোবাই পালে বনাই দিয়ে তেৰি মেৰি তেৰি মেৰি তেমে নকৰিবি এইহালক বান্ধিয়ে থৈ দিয়া যায় নেকি কৰবাত হেল্ল'
আপোনালোকে কি বৈরাগে জীবন লৈছে তো লৈ দা হে মই নহং দে হয় সা কি কারণতো হে কাঁথা না লাগিছে না ফুটিতে হয় আরে ফুটিতে বৈরাগী হয় সা কমল আসলতে জীবনটো একো নাই তো আমি যে গাড়ি গুড়া টকা পয়সা লৈ অহংকার করো আমি যাওতে একো লৈ না যাও নহয় আজি তো চাকরিটোর মুহতে তো ইয়াতে আছো কালিলৈ যদি হঠাৎ তোর কিবা এটা হৈ যায় এই চাকরি কোনে খাব আর খড়ি দিবলৈ মাটিকণ মানুহে কিনিহে লব লাগে বাড়ি পাশে ধাপে জাতি বাহে জুপি কিউ মূর্খ সুদর ভা জিয়াই থাকু মানে কৰু কাঠি কামি মরিলে লগতে যাই মন ভাই মরিলে লগতে যা আপনার চিন্তার বিকৃতি ঘটিছে মই বিয়া পাতিম মই যৌবনটো এনে নেখেদাওঁ আপোনাৰ লগত থাকিলে মোৰ মনটোৱে হেতা পৰি যাব হেতা পৰি যাব ঐ চা মই এইটো জীৱনলৈ ভুল কৰিলোঁ নেকি চা কিয় ভকত কমলে যে কৈ গ'ল মই বিয়া পাতিব নোৱাৰিম নেকি চা তইনো বিয়া পাতি কি কৰিবি মইনো বিয়া পাতি কি কৈছো বিয়াৰ দিনা বহুত কাম থাকে ভকত খোবাউৰিৰ দিনা তই কইনা ৰুমত সোমাই যাবি দুৱাৰখন লাহেকে বন্ধ কৰি ল'বি কইনাৰ উৰণিখন গুচাই ল'বি কইনাই কিন্তু লাজ কৰিব আকৌ তোৰ এই উঠ দুচলাত এটা হাঁহি বিৰিঙাই ল'বি কইনাৰ কাষে কাষে ঘূৰি ঘূৰি গাবি ভাদ মাহত মগুম মাহ কাতি মাহত কল্লাম মাহ ভাদ মাহত মগুম মাহ কাতি মাহত কল্লাম মাহ ভাদ মাহত মগুম মাহত তাই দেহাত মাহী মাহ থানাত সেইবোৰ বৈৰাগী মেলা পাতিছেহি হয় বাইদেউ ডিগিটোত ধৰি লৈ আহিব নোৱাৰিলা সেইজনৰ লগত লাগি মৰিলেহে হ'ব মই কোনে কিবা এটা কৰক নহ'লে চাই আছো মই আমাৰ এইটো বিজনেছো লছে মাৰিছো চা এইটো হ'বলা ব্যৱসায় কিয় ইমান আপুনি গাই আছে গাই আছে এটা মানুহ ঘূৰ ঘূৰি নাচাইছে নেলাগে চাব বৈৰাগী জীৱন ললো যেতিয়া ললোৱে আৰু এনেকৈ মই প্ৰতিবাদ কৰি যাম দয়া কৰ দয়া কৰ দয়া কৰ হে মুৰাৰী তুমি নাহি জগত নাহি তুমি ৰহিলে জগত মেডাম মেডাম আমার ভুল হল প্লিজ এই দিও একদম চুপ বৈরাগী মানুহক কিন্তু এনেকুৱা কৰিলে বেয়া বুলি শুনিছো ন শাট আপ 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 হাপ থামাত হাপ আপ না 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 সাপ হাপ হাপ আই কমল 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 আ বিউটি আই রব কো যা ও মেন কত হাত দিলাছ নিবি যাই কিয় গা কমল বৈরাগী মানুষের ঘর দোয়ার না থাকে তো আমার যতেই রাতি ততেই কাতি আর